আজি হুকসর হবাবাই হবিটের নির্বাচন। ইতিমধ্যে আরম্ভ হয়েছে ভোট গ্রহণ। সন্ধিয়া 6 বজালৈ চলিব ভোট গ্রহণ প্রক্রিয়া। মুঠ 3655 গৰাকী ভোটারে ভাগ্য নির্ণয় করিব 45 গৰাকীকৈ প্রার্থীর। দক্ষিণ শালমারা মানকাছর জেলার হুকসর সমবায় সমিতির আজি সাধারণ নির্বাচন অনুষ্ঠিত হয়েছে। পুয়া 9 বজাৰ পৰা দুপরিয়া 12 বজালৈ সাধারণ সভা অনুষ্ঠিত হওয়ার পাছত 12 বজাৰ পৰা ভোট গ্রহণ আরম্ভ হয়েছে। আজি সন্ধিয়া 6 বজালৈ চলিব ভোট গ্রহণ প্রক্রিয়া। হুকসর এস আলী উচ্চতর মাধ্যমিক বিদ্যালয়ত এই নির্বাচন অনুষ্ঠিত হয়েছে। 15খন আসনৰ বাবে 45গৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে। মুঠ 5টা পঞ্চায়তক লৈ গঠন হোৱা সমবায় সমিতিখনত 3655 গৰাকী ভোটাৰে প্ৰাৰ্থী কেইজনৰ ভাগ্য নিৰ্ণয় কৰিব। অহা 12 আগষ্টত ভোট গণনা কৰা হ'ব বুলি আজিৰ নিৰ্বাচনৰ ৰিটাৰ্ণিং বিষয়া মনজিৎ চৰকাৰে জানিবলৈ দিছে। মই শ্ৰীযুত মনজিৎ চৰকাৰ, এছিষ্টেণ্ট ৰিটাৰ্ণিং অফিচাৰ, হুকসৰ সমবায় সমিতি লিমিটেডৰ যিটো ইলেকশ্যনৰ নিৰ্বাচন, সাধাৰণ সভা নিৰ্বাচন হৈ আছে। আজি আমাৰ সাধাৰণ সভা ৰাতিপুৱা 9 বজাৰ পৰা আৰম্ভ হৈছে, 12 বজালৈকে সাধাৰণ সভাটো চলিছে। তাৰপিছত 12 বজাৰ লগে লগে আমি নিৰ্বাচন প্ৰক্ৰিয়াটো আৰম্ভ কৰিছোঁ। আজি হুকসৰ সমবায় সমিতি লিমিটেডৰ 23-24 বৰ্ষৰ বাবে যিটো সঞ্চালক মণ্ডলী হ'ব, বৰ্ড অফ ডিৰেক্টৰ গঠন হ'ব, তাৰ কাৰণে নিৰ্বাচন হৈ আছে। 15জনীয়া এইটো সদস্যৰ এটা সঞ্চালক মণ্ডলী গঠন হ'ব। তাৰ বাবে 45জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। প্ৰথম খণ্ডৰ পৰা 24জনে, দ্বিতীয় খণ্ডৰ পৰা 12জন, আপোনাৰ মহিলা শাখাৰ পৰা 6জন আৰু অনুসূচিত জাতি জনজাতিৰ শাখাৰ পৰা 3গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু এই 45জনৰ ভিতৰত 15জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আৰু তেওঁলোক জিকা প্ৰাৰ্থীবিলাকে হুকসৰ সমবায় সমিতি লিমিটেডৰ সঞ্চালক মণ্ডলী মানে বৰ্ড অফ ডিৰেক্টৰটো ফৰ্ম কৰিব। আমাৰ কাউণ্টিংটো 12 তাৰিখে হ'ব। 12 তাৰিখে ৰাতিপুৱা আমি 8টাৰ পৰা কৰিম বুলি ভাবিছোঁ কাউণ্টিংটো। কাউণ্টিংটো ইয়াতে হ'ব। আজি ভোট 6টালৈকে চলিব, 12টাৰ পৰা 6টালৈকে চলিব। আৰু 6 বজাৰ পিছত কেম্পাছৰ ভিতৰত যিখিনি মানুহ থাকে সেই মানুহখিনিৰ আমি ভোট লৈ ল'ম। শান্তিপূৰ্ণভাৱেই চলি আছে, এতিয়ালৈকে শান্তিপূৰ্ণভাৱে চলি আছে, একো বিশৃংখলতা হোৱা নাই, নিৰাপত্তা ব্যৱস্থা ঠিকেই আছে, চলি আছে। ষ্টাৰ কেয়াৰ মেডিকেল ডায়েগনষ্টিক এণ্ড ৰিচাৰ্চ চেণ্টাৰ হাটশিঙিমাৰী জিলাখনৰ একমাত্ৰ নিৰ্ভৰযোগ্য ডায়েগনষ্টিক চেণ্টাৰ। ইয়াত 15 বছৰ অভিজ্ঞতা সম্পন্ন MBBS MD ৰেডিঅ'লজিষ্ট ডক্টৰৰ দ্বাৰা আল্ট্ৰাছ'ন'গ্ৰাফি কৰা হয়। ডিজিটেল এক্সৰে, হাৰ্টৰ ECG-ৰ উপৰিও ইকোকাৰ্ডিঅ'গ্ৰাফিৰ সুবিধা আছে। কম্পিউটাৰযুক্ত লেবৰেটৰীৰ সহায়ত থাইৰয়ড ফাংচন টেষ্ট, লিভাৰ ফাংচন টেষ্ট, কিডনী ফাংচন টেষ্ট, ভাইটামিন ডি, ছেৰাম, IgE ইত্যাদি সকলো ধৰণৰ ৰক্ত পৰীক্ষা কৰা হয়। ছ'ন'গ্ৰাফি আৰু স্পেচিয়েলিষ্ট ডক্টৰ কনচালটেশ্যনৰ বাবে আগতীয়াকৈ নাম লগাবলৈ 7099909221 নম্বৰত যোগাযোগ কৰক। আপুনি চাই আছে M News, আপোনাৰ আপোন চেনেল।